नमस्कार बंधु बान्धवी आपनालोक मोर चेनेलो स्वागत जानाइछो। बंधु बान्धवी शाउनर मंगलबारे एई दुटा उपायर भितरत करक जिकोनो एटी उपाय मनर आशा शीघ्र पूर्ण हब तारे दुटामान कथा लई आपनालोकर ऊरत उपस्थित होइछो। बंधु बान्धवी शाउन माहटिक बहुतो पवित्र माह हिसाबे मना हय। এই মাটিত ভগবান শিৱৰ জন্ম মাহ হিচাপে গণ্য কৰা হয়। এই মাহত পৰা সোমবাৰ কেইটা যিদৰে বিশেষ হয় ঠিক সেইদৰে এই মাহত পৰা প্ৰত্যেকটি মঙ্গলবাৰৰো অধিক মহত্ব আছে। এই শাওন মাহৰ মঙ্গলবাৰ দিনটিত হনুমানজীক পূজা কৰিলে হনুমানজীৰ বিশেষ কৃপা প্ৰাপ্ত হয়। এইটো কোৱা হয় যে শাওন মাহত যদি মহাদেৱক প্ৰসন্ন কৰিবলৈ বিচাৰে তেন্তে মঙ্গলবাৰত হনুমানজীৰ লগত জড়িত এই উপায় কৰাটো উচিত, কাৰণ হনুমানজীক মহাদেৱৰেই অৱতাৰ মনা হয়। গতিকে শাওন মাহৰ মঙ্গলবাৰ কেইটাত অৱশ্যে হনুমানজীৰ পূজা কৰাটো উচিত। গতিকে জানো আহক এই শাওন মাহৰ মঙ্গলবাৰ দিনকেইটাত কেনেদৰে হনুমানজীক পূজা কৰিব আৰু হনুমানজীৰ লগতে মহাদেৱো সন্তুষ্ট হ'ব। এক নম্বৰতে এই শাওন মাহৰ মঙ্গলবাৰে সন্ধিয়া ঘৰতে তেওঁৰ মূৰ্তি বা ফটোৰ ওচৰত এগচি ঘিউ প্ৰদীপ অৱশ্যেই প্ৰজ্বলন কৰিব। ইয়াৰ পাছত হনুমান চালিচা পাঠ কৰিব। এনে কৰিলে হনুমানজী অত্যন্ত সন্তুষ্ট হয়, লগতে মহাদেৱো সন্তুষ্ট থাকে আৰু ভক্তক দুহাত ভৰি আশীৰ্বাদ প্ৰদান কৰে। দুই নম্বৰতে এই মঙ্গলবাৰৰ দিনটিত সন্ধ্যা সময়ত আহঁত গছৰ তলত এগচি শুদ্ধ সৰিয়হৰ প্ৰদীপ প্ৰজ্বলন কৰিব। ইয়াৰ পাছত এই মহামন্ত্ৰটি জপ কৰিব, ওম ৰাম দুটাই নম। ইয়াৰ দ্বাৰা আপোনাৰ যিকোনো ধৰণৰ সমস্যাই দূৰ হৈ যায়। আজিলৈ ইমানেই।